नमस्कार आसाम सेल अफिशियल चेनेल स्वागतम जानाइछो मरमर बन्धु बान्धव सकल आज नतुन अखम सरकार चाकरी आपडेट लैछो ए आपडेट तो चार आगते एटा रिक्वेस्ट जदि आपनि आमार चेनेल तो सबस्क्राइब नाइ करा तेनेले सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलट गय क्लिक करि राखिबो एने धरनर जब अपडेट चाइ थाकिबर बाबे तो बन्धु बान्धव सकल अखम सरकार तरफर पर केतमान पोस्ट मुकलि पाइछे अर्थात ग्रेड 3 आरो ग्रेड 4 पोस्ट केतमान मुकलि पाइछे एकटा पोस्ट आवेदन करिबो हले इयार न्यूनतम शिक्षागत अर्हता 8 पास हले आपनि आवेदन करे पारिबो जदि आपनि 8 पास करिछे नबा तातकय अधिक परिछे तेनेले ए भिडियो तो सम्पूर्ण तो आहकियार ऑफिशियल एडवर्टाइजमेंट एबार चाइ लओ आसाम एग्रीकल्चर रिक्रूटमेंट 2023 एखन इयार ऑफिशियल एडवर्टाइजमेंट हय तो ए एडवर्टाइजमेंट खन देखिबो पारिसे ग्रेड 3 आरो ग्रेड 4 पोस्ट केटमान इयात मुकलि करा हयसे आरो देखिबो पारिसे ए एडवर्टाइजमेंट खन एग्रीकल्चर डिपार्टमेंटर तरफ पर मुकलि पाइसे इयार तल फले पोस्टकिटार डिटेल्स खमु दिया आसे तो प्रथमते देखिबो पारिसे पोस्टर नाम तो प्रथमते देखिबो पारिसे एग्रीकल्चर एक्सटेंशन असिस्टेंट टोटल पोस्ट देखिबो पारिसे तीनटा पोस्ट इयात मुकलि करा हयसे आरो ए पोस्ट आवेदन करिबो हले एसएसएलसी अर्थात हाई सेकेंडरी पास কইলে এই পোস্টটো আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত ইয়াৰ দৰমাটো দিয়া আছে 14000 পৰা 60500 টকা লৈকে ইয়াৰ মাথলি দৰমাটো পাব আৰু জিপিটো 6200 টকা কে পাব ইয়াৰ পিছত দেখিব পাৰিছে ফ্রিড ডিমনষ্ট্ৰেটৰ ইয়াত দেখিব পাৰিছে টোটেল তিনিটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্ট আবেদন কৰিব হলে হাই সেকেন্ডৰী পাছ কৰিলে আপুনি আবেদন কৰিব পাৰিব আৰু ইয়াৰ দৰমাটো 14000 পৰা 60500 টকা লৈকে পাব জিপিটো 6200 কে পাব ইয়াৰ পিছত দেখিব পাৰিছে কম্পিউটাৰ তো ইয়াত দেখিব পাৰিছে টোটেল এটা পোষ্ট মুকলি কৰা হৈছে ইয়াতো সেম হয় হাই সেকেন্ডৰী পাছ কৰিলে আপুনি এই পোষ্ট আবেদন কৰিব পাৰিব দৰমাটো সেম হয় 14000 পৰা 60500 টকালৈকে পাব আৰু জিপিটো 6200 টকাকে পাব ইয়াৰ পিছত দেখিব পাৰিছে গ্ৰেড 4 পোষ্ট ইয়াত দেখিব পাৰিছে পিয়নৰ পোষ্ট ইয়াত মুকলি কৰা হৈছে ইয়াত তিনিটা পিয়নৰ পোষ্ট মুকলি কৰা হৈছে পিয়নৰ পোষ্ট আবেদন কৰিব হলে 9 পাস কৰিব লাগিব আৰু ইয়াৰ দৰমাটো দেখিব পাৰিছে 12000 পৰা 52000 টকালৈকে পাব আৰু জিপিটো 3900 টকাকে পাব ইয়াৰ পিছৰ পোষ্ট দেখিব পাৰিছে মেকানিক হেল্পাৰ তো ইয়াৰ এটাই পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটো আবেদন কৰিব হলে 9 পাস হলে আপুনি আবেদন কৰিব পাৰিব দৰমাটো 12000 পৰা 52000 টকালৈকে পাব আৰু জিপিটো 3900 টকাকে পাব ইয়াৰ পিছত দেখিব পাৰিছে চকীদাৰ এটা পোষ্ট মুকলি কৰা হৈছে এই চকীদাৰ পোষ্টটো আবেদন কৰিব হলে কেৱল 8 পাস কৰিলে আপুনি আবেদন কৰিব পাৰিব আৰু ইয়াৰ দৰমাটো দেখিব পাৰিছে 12000 পৰা 52000 টকালৈকে পাব আৰু জিপিটো 3900 টকাকে পাব তো ইয়াৰ পিছত দেখিব পাৰিছে টোটেল পোষ্ট দেখিব পাৰিছে 12টা পোষ্ট ইয়াত মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে টিমছ এণ্ড কণ্ডিশ্যন সমূহ ইয়াত দিয়া আছে প্ৰথমতে দেখিব পাৰিছে ভাৰতীয় নাগৰিক হ'ব লাগিব ইয়াৰ পিছত ইয়াৰ এজ লিমিটো দিয়া আছে 18 পৰা 28 বছৰলৈকে এইকেইটা পোষ্ট আপুনি আবেদন কৰিব পাৰিব যদি আপুনি এছএসটি কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰৰ টিকট পাব যদি আপুনি ওবিচি এমবিচি কেণ্ডিডেট হয় তেনেহ'লে 3 বছৰ টিকট পাব ইয়াৰ পিছত দেখিব পাৰিছে এইকেইটা পোষ্ট আবেদন কৰিব হলে কেনেকৈ আবেদন কৰিব লাগিব তো বন্ধু বান্ধৱীসকল এইকেইটা পোষ্ট অফলাইন জৰিয়তে আপুনি আবেদন কৰিব লাগিব তো বন্ধু বান্ধৱীসকলে এই আবেদন ফৰ্মখনৰ লগত কি কি ডকুমেণ্টছ দিব লাগিব তো প্ৰথমতে দেখিব পাৰিছে এডুকেশ্যন কলেজৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট আপুনি ইয়াত গাঁঠি দিব লাগিব কাষ্ট চাৰ্টিফিকেট আপুনি গাঁঠি দিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ এছ'চিয়েচনৰ চাৰ্টিফিকেটখন আপুনি গাঁঠি দিব লাগিব আৰু লগত টু কপি পাছপোৰ্ট চাইজ ফটো আপুনি গাঁঠি দিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে যদি আপুনি অলৰেডি ছাৰ্ভিচ কৰি আছে তেনেহলে আপুনি এনঅচি দিবলৈ আবেদন কৰিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে যেতিয়া আপুনি এইকেইটা পোষ্ট আবেদন কৰিব ইয়াৰ চিঠিৰ খামখনত অৰ্থাৎ এনভেলপখনত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ যোনটো পোষ্টৰ বাবে আবেদন কৰিছে সেই পোষ্টৰ নামটো আপুনি লিখি মেনশ্যন কৰি দিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ পোষ্টেল এড্ৰেছটো অৰ্থাৎ অফিচৰ এড্ৰেছটো দেখিব পাৰিছে এডিচনেল ডাইৰেক্টৰ অফ এগ্ৰিকালচাৰ ব্ৰেকেটত দিয়া আছে হিলছ কাৰ্বি আলং কমা ডিপু এই এড্ৰেছত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব নহবা অফিচত গৈ আপুনি জমা কৰি আহিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ ইম্পৰ্টেণ্ট ডেটটো ইয়াত দেখিব পাৰিছে 9 মাৰ্চ 2023ৰ পৰা 23 মাৰ্চ 2023লৈকে এইকেইটা পোষ্ট আপুনি আবেদন কৰিব লাগিব অৰ্থাৎ ইয়াৰ লাষ্ট ডেটটো 23 মাৰ্চ 2023 তাৰিখে ইয়াৰ লাষ্ট ডেট হয় যদি আপুনি এইকেইটা পোষ্টৰ বাবে ইণ্টাৰেষ্টেড হয় তেনেহ'লে 23 মাৰ্চ 2023ৰ আগে আগে এইকেইটা পোষ্ট আপুনি আবেদন কৰি ল'ব লাগিব তো বন্ধু বান্ধৱীসকল আজি আপডেট ইমানেই আছিলে আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ খাতে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।